এফালে উৎকট গৰম আৰু আনফালে অনাবৃষ্টি আৰু অনাবৃষ্টিৰ ফলত হাড় ভঙা শ্ৰম কৰি যিসকল কৃষকে তেওঁলোকৰ খেতিডৰা ৰোপণ কৰিছিল আৰু সেই খেতিৰ অৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাই আছে কিদৰে দহি গৈছে তেওঁলোকে বহু আশাৰে ৰোপণ কৰা তেওঁলোকৰ কৃষিভূমিৰ ঠাই যি থা থানসমূহ বা যি খেতিৰ যি থান সেই থানৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে এইদৰে চিয়ালফাট মেলিছে পানীৰ অভাৱত এইদৰেই গোটেই পথাৰ প্ৰায় খীষ্টানপাৰা অঞ্চলৰ যি পানীৰ সম্প্যৱৰ্তী যি খীষ্টানপাৰা সেই খীষ্টানপাৰা অঞ্চলৰ খেতিৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে ইয়াত অকল চিয়ালফাটেই নহয় সম্পূৰ্ণ জ্বলি গৈছে এই কৃষিভূমিডৰা এইদৰে প্ৰায় দুশ বিঘাতকৈও অধিক কৃষিভূমি ইতিমধ্যেই আচলতে এইদৰে জ্বলি যোৱা পৰিলক্ষিত হৈছে আৰু এইসকল কৃষক ওলাই আহিছে তেওঁলোক হতাশাত ভুগিছে তেওঁলোকে এতিয়া কি কৰিব তেওঁলোকৰ যিহেতু বহু আশাৰে ৰোপণ কৰে এই কৃষিভূমিত যদি বৰষুণ নহয় আৰু বৰষুণ হ'লেও এই ধান আৰু যে এই ধানৰ খেতি যে ভাল হ'ব বা এই ধান উজ্জীৱিত হ'ব সেইটো কোনো সম্ভাৱনা নাই কিদৰে আচলতে চিয়াল ফাট মেলিছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এয়ে হৈছে কৃষকৰ দুৰৱস্থা যিটো সময়ত অশোক সিংহাল ডাঙৰীয়াই মনটো অশোক সিংহাল ডাঙৰীয়াই বিভিন্ন কৃষকসকলৰ বাবে বিভিন্ন অভিলাষী আঁচনি ৰূপায়ণ কৰি আছে সেই সময়ত কিন্তু সেই আঁচনিয়ে এই খ্ৰীষ্টানপাৰা পানেৰী সমীৱৰ্তী খ্ৰীষ্টানপাৰা অঞ্চলত তেওঁলোকক কোনো কাৰণতে তেওঁলোকক ঢুকি পোৱা নাই মোৰ লগত কিছু কৃষক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম এইসকল কৃষক আপোনাৰ কিমান বিঘা মাটি এইদৰে হয় মোৰ প্ৰায় ত্ৰিছ বিঘা মাটি ধৰক জ্বলি গৈছে দহি গৈছে একেবাৰে সম্পূৰ্ণৰূপে সেয়া ধান ভস্মীভূত বুলি ক'ব পাৰি বৰ্তমানলৈকে বৰষুণ দিলেও সেই খেতি নহয় বৰষুণ দিলেও আৰু একো তাতে হ'ব লগা ৰাস্তাই নাই যিহেতু শুকাই একেবাৰে ধান খেৰতকৈও বেছি বেয়া হৈ গৈছে গতিকে সেয়া আৰু যিমান আপোনাৰ পানী ঢালিলেও ইয়াত একো কাম নহ'ব সেইকাৰণে মই চৰকাৰৰ ওচৰত কাটোৰ আহ্বান যাতে চৰকাৰে কিবা এটা নহয় কিবা এটা আমাক উপায় দিয়ক নহ'লে আমি মৰি যাওঁ বাহিৰে আমাৰ একো বিকল্প ব্যৱস্থা নাই আপোনালোকৰ ইয়াত জলসিঞ্চনৰ কোনো ব্যৱস্থা নাই জলসিঞ্চনৰ আমাৰ সেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা নাই যিহেতু আমাৰ আজি চাৰি পাঁচ বছৰ ধৰি তলসী নদীৰ যিটো আমাৰ জালি বান্ধ লগাই দিছে এই জালি বান্ধটোৰ মানে কাৰণে অলপ পানী সিফালৰ পৰা পাৰ হৈ আহিব নোৱাৰে যাৰ ফলশ্ৰুৰিত আজি আমাৰ এই ব্যৱস্থা আজি চাৰি পাঁচ বছৰ ধৰি এনেকুৱা ব্যৱস্থা হৈ আছে কি কৰিব আপোনালোকৰ এতিয়া আমাৰ উপায় নাই এতিয়া আমি কি কৰিম কি ন আমাৰ কোনো বিকল্প ব্যৱস্থাই নাই এতিয়া চৰকাৰৰ ওচৰত কাঠৰ আহ্বান যে আমাক কিবা উপায় কৰি দিয়ক নহ'লে আমাৰ উপায় একো নাই আৰু কাৰণ আমি যিহেতু কৃষিৰ ওপৰতে ভেটি কৰি চলা মানুহ আমি ফেটা দি পানী আনিব পৰা ব্যৱস্থাও নাই এতিয়া বৰ্তমান আৰু সেয়াও নাই কাৰণ যিহেতু আমাৰ কলচি নদীত যিবিলাক আপোনাৰ কেঁচাৰ বহাই দিছে তাত এনেকুৱা সনন কাৰ্য চলি আছে কলসী নদীৰ স্তৰ প্ৰায় পঁচিছ ফুট ত্ৰিছ ফুট দ হৈ গৈছে যাৰ ফলশ্ৰুতিত আমাৰ ওপৰৰ মাটিৰ জীপালখিনিও তাতে নুমি যায় আমাৰ এই পথাৰৰ অৱস্থা খুবেই বেয়া মন্ত্ৰী অশোক সিংহালাই বহু অখিলাষী আঁচনি চ'লাৰ ছিষ্টেম কিবা চিষ্টেম এনেকুৱা কৈ আছে সেই চিষ্টেমবিলাক আপোনালোকৰ তাত চিষ্টেমবিলাক শুনিছোঁ কিন্তু আমাৰ তাত আজিলৈকে কোনো ধৰণৰ চৰকাৰৰ আঁচনিৰ অটো মানে আমি দেখা পোৱা নাই বৰ্তমানলৈকে এই অঞ্চলত কোনো ৰাজ্যেই দেখা পোৱা নাই একো আঁচনিয়ে নাই বৰ্তমানলৈকে আমাৰ ইয়াতে আনকি কিছুমানেতো আপোনাৰ এই কিবা এই হেৰি দিয়ে বুলি কয় এই এইটো হোন্া দেই কিবা দেই আমাৰ সেইবিলাকো আমি দেখা নাই কোনোদিন একোৱেই নাই আমাৰ কৃষকৰ নামত মুঠতে চৰকাৰৰ ফালৰ পৰা আমি একোৱেই পোৱা নাই আজিৰ তাৰিখত ইয়াতে কৃষি বিভাগৰ কোনোবা লোক আহিছে নাই নাই কোনো অহা নাই আজিৰ তাৰিখলৈ কোনো ইয়াতে চকুৱে চোৱা মেলি চোৱা নাই আহি কৃষক আহিব কি ক'ব জ্বলি গৈছে এতিয়া আমাৰ ধৰক আজি প্ৰায় চাৰি বছৰ ধৰি এই পথাৰত বান্ধ বান্ধাৰ কোনো বিকল্প ব্যৱস্থা নাই যিহেতু অবাধ সননৰ কাৰণে কুলসী নহয়তো বৃহৎ আকাৰৰ দ হৈ গৈছে মানে তাত নদী বুলি ক'ব নোৱাৰি সাগৰ সদৃশ হৈ গৈছে সেইটো সেইটো কাৰণে আমাৰ বান্ধ বান্ধি ভেটা দি পানী অনাৰ কোনো বিকল্প ব্যৱস্থা নাই আপোনালোকক কেমেৰাৰ সন্মুখত আমি থিয় হৈ কৈ আছোঁ যে আমাৰ কেমেৰাই দেখাই আছে মাটি কেনেকৈ ফাটিছে ধান এতিয়া এতিয়া আপোনালোকক জুই লগাই দিম জুই লগাই দিম আপোনালোকৰ আগত আপোনালোকে চাব পাৰিব জুই জ্বলি যাব এতিয়া আমাৰ কোনো বিকল্প ব্যৱস্থা নাই চৰকাৰৰ কোনো ধৰণৰ আঁচনি আমাৰ আজিৰ তাৰিখক লাগি আমাৰ কোনো মানে মইতো পোৱা নাই পাৰোঁ মোৰ দেউতাৰ দিনতো আনকি এই চ এই চৰকাৰত চৰকাৰৰ আঁচনি একো পোৱা নাই এই অঞ্চলত আমাৰ তেলীয়াপাৰা খ্ৰীষ্টানপাৰা খুৰা জংঘল এইখিনি অঞ্চলৰ মানুহে আজিৰ তাৰিখলৈকে কোনো ধৰণৰ চৰকাৰী আঁচনি পোৱা নাই খৰালি মাহত কেতিয়াবা বয়স বুট মাহ কেইটামান মাহ বা সৰিয়হ কেইটামান দিয়ে দুই চাৰিজন মানুহৰ কাৰণে দি দিব বা সেইখিনিয়ে ব্যৱস্থা বাকী ধান খেতিৰ কাৰণে কোনো ধৰণৰ বিকল্প ব্যৱস্থা অঞ্চলত কিমান বিঘামান খেতি হয় প্ৰায় পাঁচশ বিঘাৰ ওপৰত আছে আমাৰ এইখন পথৰ গোটেই বৰবাদ আপোনালোকে কেমেৰাৰ সহযোগত দেখাই লওক কেমেৰাই মিছা কথা নকয় মই মিছা কথা ক'ব পাৰোঁ কেমেৰা কেতিয়াও মিছা কথা নকয় কেমেৰা দেখালেই গম পাব যিখিনি বস্তু ধ্বংস হৈ গৈছে ইয়াতে হোৱাৰ কোনো ব্যৱস্থা নাই আজি যদি ইয়াতে পানী তিনিফুটৰ পানী দিয়া যায় তথাপি সিহঁতে জীৱিত নহয় আৰু জীৱিত নহয় গতিকে আমাৰ চৰকাৰৰ ফালৰ পৰাই মানে আপোনালোকৰ ফালৰ পৰা আমাৰ এইটোৱে অনুৰোধ যাতে চৰকাৰে আমাক কিবা এটা চকু মেলি চাই কৃষক ৰাইজক অলপ আৰু এইবাৰ যি হ'ল হ'ল নেক্সট বছৰত আমি যাতে কিবা কৰি কৃষকখিনিয়ে আমাৰ জীৱিত হৈ থাকিব পাৰে ভালকৈ খেতি কৰিব পাৰে কাৰণ ইয়াতে বেছিভাগ মানুহে আমাৰ ধৰক বেলেগৰ মাটি আধিয়া ঠিকা লৈ পেলাই খেতি কৰে এতিয়া মোৰ লগত আৰু এজন আছে তেওঁতো মানে ট্ৰেক্টৰো নোসোমায় তেওঁ কোদাল মাৰি মানে তেওঁৰ কাৰণে মোৰ আজি চকুৰ পানী ওলাই আছে তেওঁ ইমান কষ্ট কৰি ধান খেতি কৰিছিল গতিকে মই তেওঁকো মানে দুয়োখৰ ক'বলৈ অনুৰোধ জনাম আপনার কি ছয় বিঘাম তার তারপি মর কোদালমারি মেরে রুম চারি বিঘা পাঁচ বিঘা মান হালে কোদাল কোদালমারি রলো পত অলমানও এটা নাই মোটামুটি দুই আড়াই বিঘা তো পুরো শুকাইয়ে গেছে সব জ্বলি সব জ্বলি গেছে অলমান বাকিখিনি কেঁচাই আছে তার কোনো ভরসা নাই বরুণ নিদি শুকাই শুকাই যাই আছে তার উপায় নাই আর কি কম কি উপায় নাই আর কি কম কাকনো কি কম যিমানখিনি পইচা নাই চৰকাৰৰ কোনো সুবিধা যদি আমি পঢ়াই নাই চাৰিফালে কি কোনো হেৰিয়া নাই আমি ক'ব আৰু গতিকে উপায়ে নোহোৱা হৈছে আৰু ওপৰত দিগেৰে চাওঁ সদায় ওপৰৰ ফালে চাই থাকিলে ক'ত বৰষুণ দিলে আমি খেতি পাম হেৰি হৈ গৈছে আৰু আমাৰ কোনো কামত ভৰসা বৰষুণ বৰষুণকে আশা কৰি থাকোঁতে আমাৰ এতিয়া কোনো শুকাই গৈছে কি ক'ব কি অৱস্থা কি অৱস্থা মানে কি ক'ম ক'বলগীয়া মানে বেয়া লগা কথা আমাৰ উপায় নাই যিখিনি কৰিছিলোঁ বাৰিষা সময়ত সেইখিনি কষ্টখিনি আমাৰ নোজোৰে এতিয়া যিটো বুজিছোঁ আমাৰ পাবলগীয়া যিখিনি পাবলগীয়া আছিলে কিন্তু আমি নাপাওঁৱেই বৰঞ্চ আমি গোটেই বছৰজোৰা কেনেকৈ খাম কি কৰিম আমাৰ মেইন কথা যে মেইন খেতিয়ে মানে উদ্দেশ্যই হ'ল আমাৰ মেইন খেতি ধাননি পথাৰ আৰু বেলেগ খেতি আমাৰ ইয়াত একো নাই তথাপিতো ধাননি পথাৰ যিখিনি কৰিছোঁ অন্য ঠাইতো আছে আমাৰ কিন্তু সেইখিনি সমস্যা হ'ল কি পানীৰ সমস্যা নাই যদিও অন্য ফালে পানীৰ সমস্যা নাই কিন্তু অত্যন্ত হাতী প্ৰায় আশীটা নব্বৈটা হাতী এক কাটিত শেষ কৰি দিয়ে বিঘা বিঘা মাটি শেষ মোৰ লগত দুজন তিনি এঘনৰ মাটি শেষ কৰিছে আৰু আছিল দুজন তিনিজনৰ মাটি তেওঁলোকৰ মাটি শেষ কৰিছে কি কৰিম চৰকাৰক আমি অনুৰোধ জনাইছোঁ যে আমাৰ পাৱাৰ ফেঞ্চিং দিয়ক লাইন দিয়াৰ ব্যৱস্থা কৰা হাতী খাদাৰ ব্যৱস্থা কৰে হাতীখিনি উলিয়াই জলসিঞ্চন বিভাগৰ কোনো আঁচনিয়ে নাই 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 আমাৰ এতিয়ালৈকে আমি একো পোৱা নাই এতিয়ালৈকে ইয়াৰ আগৰ বাৰু আমি অনুৰোধ জনাইছিলোঁ একো নাই এতিয়ালৈকে আমি একো পোৱা নাই চৰ কোলাৰে পানী চিষ্টেম আছিলে সেইটোও নাই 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 আমি সেইবিলাক একো পোৱা নাই আজিলৈকে দেখাও নাই পোৱাও নাই শুনিছোঁ বোলে বাকী অন্য জেগাত শুনাহে পাইছোঁ আজিলৈকে আমি কোনো ধৰণৰ বস্তু উপভোগ কৰিব পৰা নাই এনেকুৱা চিষ্টেম গতিকে চৰকাৰে বহু ধৰণৰ অভিলেখীয়া আঁচনি যুগুত ধৰিছে কিন্তু আমি এতিয়ালৈকে একো পোৱা নাই টিভিত দেখা পাওঁ শুনো টিভিত দেখা পাওঁ মোবাইলত দেখা পাওঁ এনেকুৱা চিষ্টেমবিলাক কিন্তু আমি আজিলৈকে একো পোৱা নাই এতিয়া আমাৰ যেনেকুৱা অৱস্থা বাৰিষা মান ইমান কষ্ট কৰি হাজাৰ হাজাৰ টকা খৰচ কৰি এক বিঘা মাটি ইমান টকা খৰচ হয় কিমান ৰ'দে বৰষুণে শুকাই পেলাই আমি খেতিডৰা কৰিছিলোঁ এতিয়া আমাৰ একো নাই জুই লগাই দিলে জ্বলি যাব সম্পূৰ্ণৰূপে ৰঙা পৰি গৈছে জ্বলি পৰি গৈছে মাটি ফাট মেলিছে তিনি ফুট চাৰি ফুট দহলৈকে ফাটি গৈছে মাটি আমাৰ এতিয়া পানীক বাহিৰ আৰু উপায় নাই আৰু এইখিনি সময়ত আমাৰ পানী পোৱাৰ সময় নাই পানী পালেও নহ'ব ডুবি থাকিলেও আমাৰ নহ'ব উপায় নাই মৰিয়েল মৰিয়ে গ'ল যেতিয়া আৰু গতিকে এই বছৰটো আমি কেনেকৈ আছিলোঁ আমি অলপ মধ্যবিত্ত মানুহ আমাৰটো কৰিবলৈ আৰু একো নাই আমাৰ চাকৰি বাকী নাই যিহেতু আমাৰ খেতিৰ ওপৰতে আমাৰ ফৰকা বছৰৰ সময়ত একবাৰে খেতি কৰে এইখিনি খেতি যদি আমাৰ শেষ হৈ যায় বছৰটোলৈ আমি কি কৰি খাম আৰু চৰকাৰকতো বাৰ বাৰ আমি অনুৰোধ জনাইছোঁ আমাক ইয়াত সুবিধা দিয়ক পানী সুবিধা দিয়ক জলসিঞ্চনৰ সুবিধা দিয়ক নাই আজিলৈকে কোনো ধৰণৰ আঁচনি আমি উপভোগ কৰিব পৰা নাই আৰু আপোনালোকৰ এজন বিধায়ক আছে আছে আজিলৈকে আমি একো আঁচনি পোৱা নাই তেওঁৰ পৰা গতিকে আৰু কি ক'ম আৰু আমাৰ ক'ব লাগিব ভাষাই নাই পথাৰৰ মাজত আমি দুখ লাগি যায় চকুৰ পানীও লাগে গোবিন্দ বসুমতাৰী তেওঁ আছে ওদালগুৰিবাসী হয় নাই আজিলৈকে আমি একো পোৱা নাই হয় এটা কথা ক'ব লাগিব ইয়াৰে হৈছে স্থানীয় বিধায়ক গোবিন্দ বসুমতাৰী বি টি চিৰ ডেপুটি মুখ্য উপ মুখ্য কাৰ্যবাহী সদস্য গোবিন্দ বসুমতাৰী এফালে তেওঁ বিধায়ক এইসকল কৃষকৰ তেওঁৰ জনপ্ৰতিনিধি আৰু সেই জনপ্ৰতিনিধিয়ে কোনোদিন তেওঁলোকৰ খবৰ নলয় আৰু যাৰ ফলত আজি কৃষকে যি হাড় ভাঙা শ্ৰম কৰি যি ধান খেতি তেওঁলোকে কৰিছিলে তাত অকল চিয়ালফাট নহয় সকলো ধান খেতি ইতিমধ্যেই মৰহি গ'ল ইয়াত জুই জ্বলাই দিলে আপুনি দেখিব জুই সম্পূৰ্ণৰূপে জ্বলি যাব তাৰপিছত যি অশোক সিঙাল মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াই কৈ থাকে যে বহু অভিলাষী আঁচনি তেওঁলোকে গ্ৰহণ কৰিছে জলসিঞ্চন বিভাগে বহু আঁচনি গ্ৰহণ কৰিছে কৃষি বিভাগে বহু আঁচনি গ্ৰহণ কৰিছে তাৰ এখনো আঁচনি এই খ্ৰীষ্টানপাৰা অঞ্চললৈ নাহিল আৰু নাহাৰ ফলত প্ৰায় পাঁচ পাঁচশো বিঘাতক অধিক মাতি ইতিমধ্যে এইদরে জ্বলি পুড়ে গেছে যে যাগম কৃষি বিভাগে খবর লোক আহরি হওয়া নাই এই অঞ্চলবাসীর আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ